চলোৱা দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা যিহেতু দুধনৈ যি পাঠ শিশু বিদ্যালয় আছে সেই ইতিমধ্যে দেখিবলৈ পোৱা গৈছে, ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু দুধনৈ শিশু বিদ্যালয় যিখন আছে সেইখনত এই পুৱাৰ ভাগৰ পৰা দেখিছে লালি নিচিঙাৰ ভিৰ, ভোটাৰৰ লালি নিচিঙাৰ ভিৰ দেখিবলৈ পোৱা গৈছে। যিহেতু 7 বজাৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব, কিন্তু 6 বা 5.30 বজাৰ পৰা যিহেতু ইয়াত ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু যিসকল ভোটাৰ আছে আচলতে তেওঁলোকে কি বিচাৰে মই সেই সম্পৰ্কত জানিবলৈ বিচাৰিম। বাইদেউ ক'ৰ পৰা আহিছে আপুনি? মই ধন্যবাদ জ্ঞাপন কৰিছো। ইয়া দেখিছে ভোটাৰৰ লানি নিচিঙাৰ ভিৰ, যিহেতু সকলো ভোটাৰ ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে। আৰু যিসকল তেওঁলোকৰ গণতন্ত্ৰ আজি ৰাইজে ৰজা বুলি কোৱা হয় আৰু সেই ভোটাধিকাৰ তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে। আৰু এইবাৰ যিহেতু দুধনৈত 1095টা কেন্দ্ৰ স্থাপন কৰা হৈছে ভোটগ্ৰহণ স্থাপন আৰু ভোটগ্ৰহণ কেন্দ্ৰ, তাতে 7,64,711গৰাকী ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব। মই কৈছো যে যিহেতু গোৱালপাৰা জিলাত 4টাকৈ সমষ্টি আছে, 4টাকৈ সমষ্টিৰ ভিতৰত অন্যতম সমষ্টি হৈছে দুধনৈ সমষ্টি। তাৰপিছত হৈছে গোৱালপাৰা ইষ্ট আৰু গোৱালপাৰা ৱেষ্ট আৰু জলেশ্বৰ সমষ্টিত যিহেতু এইবাৰ আজি ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু 7 বজাৰ লগে লগে। আৰু মই ক'ব বিচাৰিম যে এইবাৰ দুধনৈত আঠজনকৈ প্ৰাৰ্থীয়ে যিহেতু প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, কংগ্ৰেছ বিজেপি লগতে বৰ্তমানৰ যিজন বিধায়ক আছিলে সেই বিধায়কজনে টিকট লাভ নকৰাৰ বাবে নিৰ্দলীয়ভাৱে তেওঁ এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু এই মুহূৰ্তত দেখিছে যে কেমেৰা পাৰ্চন অঞ্জন দেখাইছে লানি নিচিঙাৰ ভিৰ দেখিবলৈ পোৱা গৈছে। 7 বজাৰ পৰা যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব, কিন্তু তাৰে পৰিলক্ষিতত পুৱাৰে ভাগৰ পৰা এনেধৰণৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু যিসকল ভোটাধিকাৰ আহিছে বা যিসকলে ভোটদান সাব্যস্ত কৰিব আহিছে তেওঁলোকে সৈতে মই পুনৰ কথা পাতিব বিচাৰিম। ক'ৰ পৰা আহিছে আপুনি? কেনেধৰণৰ আশা প্ৰত্যাশা লৈ আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে আৰু এই মুহূৰ্তত কি ক'ব আপুনি? ভোট দিম, ইণ্ডিয়ান নাগৰিক যিহেতু ভোট দিয়াৰ আমাৰ অধিকাৰ আছে তো দিম। ধন্যবাদ জ্ঞাপন কৰিছো। ক'ৰ পৰা আহিছে আপুনি? আমি দুধনৈ ৰঙাগড়ৰ পৰা আহিছোঁ। পুৱাৰে পুৱা কিমান সময়ৰ পৰা ইয়াত লাইন পাতিব? আধা ঘণ্টামান হ'ল। কেনেধৰণৰ জনপ্ৰতিনিধি বিচাৰে বিগত সমস্যা চাই দুধনৈত কেনেধৰণৰ কিবোৰ সমস্যা সমাধান হ'ল, কিবোৰ সমস্যা সমাধান হ'ল? সমস্যা ভালে হৈ আছে, বৰ্তমান আমি সোনকালে আহিছোঁ যে ভোটখিনি আমি সোনকালে দি যাব পাৰোঁ কাৰণে আমি সোনকালে আহিছোঁ আৰু কি। সকলোৱে যিহেতু নিজৰ নিজৰ কাম থাকে তাৰে পূৰ্বে পুৱাৰে পুৱা ভাগত সকলোৱে ভোটদান সাব্যস্ত কৰিবলৈ আহিছে। আৰু এই মুহূৰ্তত দেখিছে যে দুধনৈ যি শিশু বিদ্যালয় আছে সেই শিশু বিদ্যালয়ৰ লালি নিচিঙাৰ ভিৰ দেখিবলৈ পোৱা গৈছে। ক'ৰ পৰা আহিছে? দুধনৈৰ পৰা আহিছে। কেনেধৰণৰ জনপ্ৰতিনিধি বিচাৰে যিহেতু আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে? ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত দেখিছে আপোনালোকে লানি নিচিঙাৰ ভিৰ দেখিবলৈ পোৱা গৈছে দুধনৈ এইটো কেন্দ্ৰত। আৰু দুধনৈ লগতে আজি যিকেইটা সমষ্টি আছে সেই সমষ্টিকেইটাতো ৰাইজৰ 40টা সমষ্টি যিহেতু 7 বজাৰ পৰা বিয়লি 6 বজালৈকে ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব। ভোটদান প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পূৰ্বে এই দুধনৈ যিটো কেন্দ্ৰ আছে সেই কেন্দ্ৰটোত অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে। মই পুনৰ যিসকল ভোটাধিকাৰ আছে বা যিসকলে ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম। ক'ৰ পৰা আহিছে আপুনি? দুধনৈ। কেনেধৰণৰ জনপ্ৰতিনিধি বিচাৰে বা কি কি আশা প্ৰত্যাশা লৈ আপুনি আজি ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে? এইটো একচুৱেলি যি হৈ আছে গোটেই অসমৰ পৰিস্থিতি সেইটো চাই পিনি এতিয়া নিজৰ এটা মতামত দিবলৈ আহিছোঁ। এতিয়া সেইটো হিচাপত যি চৰকাৰ গঠন হয় সেইটো আশা এটা ৰাখিছোঁ আৰু কিবা এটা। ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিমান সময়ৰ পৰা লাইন পাতি আছে আপুনি? আমি এতিয়া আহিছোঁ। এতিয়া আহিছে। কেনেধৰণৰ আশা প্ৰত্যাশা লৈ বা কেনেধৰণৰ জনপ্ৰতিনিধি বিচাৰে আজি আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছোঁ? ভাল জনপ্ৰতিনিধি এজন বিচাৰিছোঁ মানে যে কাম কৰিব পাৰে সেইটো কামনা কৰিছোঁ, যাই ভালদৰে কাম কৰে তাক। ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। এয়া আছিল দুধনৈ এটা কেন্দ্ৰ পৰিৱেশ দেখাইছিলোঁ। আৰু মই ক'ব বিচাৰিম যে এইবাৰ যিহেতু ইয়াত তিতকুণীয়া প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে, মই কৈছোঁ যে বৰ্তমানৰ যিজন বিধায়ক তেওঁ টিকট লাভ নকৰাৰ বাবে নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ঠিক একেদৰে মই ক'ব বিচাৰিম মিত্ৰজোঁটৰ যাদৱ স্বৰ্গীয়াৰী আৰু বিজেপিৰ শ্যামজি ৰাভাৰ মাজত প্ৰতিদ্বন্দ্বিতা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এয়া দেখিছে দুধনৈ যিটো কেন্দ্ৰ সেই কেন্দ্ৰত পুৱা 5 বজাৰ পৰা ইয়াত লানি নিচিঙাৰ ভিৰ পৰিলক্ষিত হৈছে। পুৱা 5 বজাৰ পৰা লানি নিচিঙাৰ ভিৰ হয় 7 ফুট।